Everyone, welcome back to my channel. আজি মই বনাম এটা কাৰ চাৰ্ম বহুত সৰু কিউট কাৰ হেংগিং হয় তাৰ কাৰণে মই ইউজ কৰিছো প্ৰথমতে দুডাল কৰ সাইজটো দি দিছো আপোনালোকক আৰু মই একিডাল বনাম সিনামন ষ্টিকত মানে ডালচেনিত সো হেয়া এটা ডালচেনিৰ টুকুৰা হয় ডাঙৰ চাই লৈছো আৰু তাত মই এনেদৰে নট বনাইছো প্ৰথমতে দুটা कार चार्म तो बनाते गोटेइटुत मोर यूज हबो डबल हाफ हिट्स नॉट टू या फर्स्ट स्टार्ट কৰিছো এনেদৰে So এটা ৰাউন্ড কমপ্লিট হল এতিয়া আমি আকৌ এডাল নেক্সট 24 ইঞ্চৰ কৰ্ড লগাই লম আৰু আকৌ সেম প্ৰসেসটো কৰিম ডাবল হাফ হিটস নট नेक्स्ट कॉर्डडालो आमी 24 इंचे लम किंतु जेतिया आमी लगाम মই যেনেকৈ দেখাইছো এনেকৈ লগাব লাগিব মানে এটা সাইডে অলপ বেছি সুটি কৰাই ল'ব লাগিব এনেদৰে আৰু এটা সাইডে লং কে ল'ব লাগিব বিকজ এটা সাইডে অকল জাস্ট হ্যাং হৈ থাকিব ইউজ নহয় সেই কাৰণে আৰু এটা সাইডে আপোনালোকক লং লাগিব কাৰণ তাত আপোনালোকে গুটে নটস কিনি বনাব লাগিব সেই কাৰণে नेक्स्ट आमी की करिब লাগিব नट्स खिनि आधारलेके बनाय आको आमी মাজত এডাল 20 বা 15 ইঞ্চৰ এডাল কৰ্ড লগাই লম এনেদৰে বিকজ কৰ্ডস खिनि নহলে কম হৈ যাব আৰু মাজত গেপ আহি যাব সেই কাৰণে
এডাল এক্সট্ৰা কৰ্ড আকৌ আমি লগাই লৈছোঁ আৰু আকৌ কণ্টিনিউ কৰিম নেক্সট নটকেইটাত। সো লাষ্ট ৰাউণ্ডটোৰ কাৰণে আকৌ এডাল 24 ইঞ্চৰ কৰ্ড লৈছোঁ আৰু সেইডাল আকৌ আগৰ দৰে এটা চাইডে অলপ বেছি চুটি কৰি লওঁ আৰু এটা চাইডে অলপ দীঘল কৰি লওঁ। ডেট মিন্স আপোনালোকে এটা চাইডে 5 বা 4 ইঞ্চ কৰি ল'ব আৰু বাকী লং চাইডটো যোনটো হ'ব সেইখিনিত গোটেই নটছখিনি বনাব। মই যেনেদৰে দেখাইছোঁ তেনেকৈ। এয়া অলমোষ্ট হৈ গৈছে আমাৰ। সো এতিয়া আমি ওপৰত এটা হেণ্ডেল টাইপৰ লগাব লাগিব হেং কৰিবৰ কাৰণে। মই এডাল কৰ্ডৰ দুটা ভাগ কৰি লৈছোঁ পাতলা কৰিবৰ কাৰণে আৰু এনেদৰে চিম্পলকৈ গাঁঠি দি দিছোঁ দুইটা চাইডে।
আৰু যোনখিনি কৰ্ডছ ওলাই আছে সেইখিনি যাতে দেখিব বেয়া নালাগে সেইদৰে মই গ্লু লগাই পিনি এইখিনি চিপকাই দিছোঁ যাতে সেইখিনি ওলাই নাহে কৰ্ডছখিনি। গ্লু লগাই হৈ গ'ল, দুইটা চাইডে একেটা প্ৰচেছে ইউজ কৰিলোঁ। চ' এতিয়া আমি যোনখিনি আনইভেন কৰ্ডছ আছে সেইখিনি কাটি পেলাই দিব লাগিব। চ' মই এনেকৈ ভি শ্বেপত ৰাখিব বিচাৰিছোঁ, ভি শ্বেপতে ধুনীয়া লাগে। চ' এনেদৰে কাটি দিলোঁ গোটেই কৰ্ডছখিনি আৰু তাৰ পাছতে আমি এইখিনি গাঁঠখিনি খুলি অলপ হাতেৰে মিলাই তাৰ পাছতে কম্বিং কৰিব লাগিব যাতে দেখিব ধুনীয়া লাগে বস্তুটো। আমি কম্বিং কৰোঁ, কম্বিং কৰাৰ পিছত আকৌ আনইভেন কৰ্ডছখিনি ওলাই আহে আৰু আমাৰ চকুত ধৰা পৰে। চ' সেইখিনি আকৌ মই এবাৰ মিলাই দিম। চ' হৈ গ'ল মোৰ ৰেডি কাৰ চাৰ্ম। মই আৰু এটা বনাই থৈছিলোঁ, এইটো অৰেঞ্জ কালাৰ। চ' আপোনালোকেও বনাব, এই ভিডিঅ'টো চাই বহুত ইজি হয় আৰু বহুত কম সময়ৰ ভিতৰত হয়। আৰু যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ।